বিলাসীপাৰত ভয়ংকৰ পথ দুৰ্ঘটনা, তিতাতে নিহত কলেজীয় ছাত্ৰ, গুৰুতৰভাৱে আহত আন এজন, এক ভয়ংকৰ পথ দুৰ্ঘটনা। দুৰ্ঘটনাত উত্থিততে নিহত হয় এজন কলেজীয়া ছাত্ৰ আৰু গুৰুতৰভাৱে আহত হয় আন এজন। বিলাসীপাৰাত সংঘটিত হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনা। বুধবাৰে বিলাসীপাৰাৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হয় এই ভয়ংকৰ পথ দুৰ্ঘটনাটো। জানিব পৰা অনুসৰি বিলাসীপাৰা BM জুনিয়ৰ কলেজৰ পৰা নিজ ঘৰ অভিমুখে মটৰ চাইকেলেৰে গৈ থকা অৱস্থাত সোণামুখীত নিয়ন্ত্ৰণ হেৰুৱাই বিদ্যুতৰ খুঁটাত খুন্দা মাৰে মটৰ চাইকেলখনে। ফলত তাতে নিহত হয় ছাত্ৰজন। নিহত ছাত্ৰজন আবু ছায়েদ আহমেদ, ঘৰ বিলাসীপাৰাৰ চোৱাপাতা 5ম খণ্ডত বুলি জানিব পৰা গৈছে। আনহাতে আহত ছাত্ৰজনক সংকটজনক অৱস্থাত উন্নত চিকিৎসাৰ বাবে বঙাইগাঁওলৈ প্ৰেৰণ কৰা হৈছে। দুৰ্ঘটনাগ্ৰস্ত বাইকখনৰ নম্বৰ হৈছে AS17M2286।